গাইস আশা করো আপোনালোক সকলো ভালে আছে আর আপোনালোকে চাইছে এঞ্জেল স্টারি তো এঞ্জেল স্টারি নতুন এটা ভিডিওলে আজি পুনৰবাৰ স্বাগতম জনাইছো তো আশা করিম ভিডিওটি চাই ভাল পাব আর আজি ভিডিওটি আবেলি পৰাহে আৰম্ভ কৰিছো এইপিনে এঞ্জেলক অলপমান মোবাইলটো দি থৈছো কিবা কিবি কাম আছে তো তাইক অলপমান সময় মোবাইলটো চাব দি থৈছো অলপমান সময় চালে একো নহয় বাৰু তো এতিয়া মোৰ ভাগৰ কামখিনি কৰো আৰু আজি ৰাখিও বনাব লাগিব মানে বনাইছিলে যোৱাকালি আপোনালোকক দেখুৱাইছিলো আৰু এঞ্জেলহঁতৰ স্কুলৰ মেমে নিব দিছে ৰাখি সিহঁতৰ আজি হৈছে 30 আগষ্ট 30 আগষ্টৰ দিনা বোলে ৰাখি দে নাপাতে তো 31 তাৰিখে পাতিব তো ৰাখি নিব দিছে তো মই অলপ পিছত বনাম কি কৰি আছা কি এক্টিং দি আছা তুমি তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ 5 দিনমানৰ কাপোৰ জমা হৈছিলে তো তাকে আজি ধুই পিনে এতিয়া জাপিব লৈছোঁ মানে এইকেইদিন বৰষুণ দি আছিলে আমাৰ এঞ্জেলৰ কাপোৰ জাপাত লাগি গ'ল হয়নে নহয় হয় তুমি কাপোৰ জাপিব জানা নাই অ' বা ইমান ডাঙৰ ছোৱালীটো জানে ক'ত থবা তোমাৰ কাপোৰখিনি তাতে নথওঁ আৰু এতিয়া বোলে এঞ্জেলো কাপোৰ জাপে মানে মই জাপি আছোঁ তাই খুলি আছে সেয়াই হৈছে তাইৰ কাপোৰ জাপা আৰু এনেকৈ যে মোৰ কাপোৰ জাপা হ'ব এইটো মিছা কথা আৰু যাৰ যাৰ ঘৰত ল'ৰা ছোৱালী আছে সেইবোৰৰ বাৰু এনেকুৱা অৱস্থা হয়নে কমেণ্ট কৰি জনাবচোন মানে কাপোৰ জাপা বুলি নহয় প্ৰত্যেকটো কামতে মানে তাইয়ে আগবাঢ়ে এতিয়া গৰমত কম্বল উৰে নেকি দিয়া মই জাপিব লাগে নহয় তোমাৰ কাৰণে এতিয়া মই জাপিব নোৱাৰিম নেকি চোনা কি হৈছে আৰু এইটো কিটো কি হৈছা মাই নেম ইজ কি বম বম তোমাৰ নাম বম বম নেকি হা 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 তোমাক আবুৰ লগত থৈ আহো হা দোকানত মই কাপোৰ জাপিব লাগে কাম আছে মোৰ আহা ইমান দুষ্ট ছোৱালীজনী অ মৰম লগা কইনা আছে অ পিটু কইনা লা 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 ও ফুল নুফুলা নুকিয়া দিয়া মেখেলা পিন্ধিবা এতিয়া আৰু মই তোমাৰ লগত এনেকৈ থাকিম নেকি কিয় চাই ফেলে চাই দিয়াচোন কইনা হয় এবাৰ কইনা চা কইনা চাই ভাল লাগে আৰু মোৰ পৰি গেল কইনা হৈ দিয়াচোন তাই বিশ্লেষণ কি কৰিলে এইবিলাক মই জাপিব লৈছিলো আহা খুৰাৰ লগত যা বাই বাই যিহেতু আজি ভইচ আছামৰ শ্বুটিং আছিলে তো এতিয়া শ্বুটিং শেষ হ'ল সকলোৱে আহিলে তো নেথে খুৰাকেও আহি তাইক লৈ গ'ল তো তাইক নিয়াৰ সময়তে মই কাপোৰখিনি সোনকালে জাপিলোঁ তাৰপিছত বাকী কামবোৰ কৰি আছোঁ হাতত চশমা লয় আমাৰ এঞ্জেলে এতিয়া মেগী খাব বহিছে গধূলিয়ে হৈ গ'ল মই এতিয়ালৈকে ৰাখিখিনি বনাব পৰা নাই তাইৰ কাৰণে তাইৰ লগতে লাগি থাকিব লগা হৈছে বিৰাট দুষ্ট হৈছে অকলে এৰি দিবই নোৱাৰি আপিটোক আমাৰ এঞ্জেলে নিজে খাই চব চশমাটো চাইডত থওঁ দেই পানী খাবা নেকি কৰিছোঁ এতিয়া আমাৰ এঞ্জেলজনীক বোলে মেগী খাই থকা বোলে ভিডিঅ' কৰি দিব লাগে মই হয়নে নহয় তুমি কি ভিডিঅ' কৰি ভাল পোৱা নেকি দেউতাৰ লগত শ্বুটিং কৰিব যাবা হা তুমি এক্টিং কৰিবা আইঅ' মুকলি যাতো ফিনিছ হৈ গ'ল ফিনিছ তো গাইছ এতিয়া আহিছোঁ মেইন কামলৈ মানে ৰাখি বনোৱা কামটোক লৈ লাষ্ট ব্লগত যেনেকুৱাকৈ দিছিলোঁ ৰাখি কেনেকৈ বনাব লাগে ঠিক তেনেকুৱাই কিন্তু এতিয়া এটা সৰু ডাঙৰ এনেকুৱা থাকিব আৰু 3টা কালাৰৰ এটাই ৰাখি হ'ব আৰু এতিয়া এনেকৈ এইকেইডালেৰে বেনু গাঁঠি দিম চবখিনি সমান সমানকৈ লৈছোঁ
আৰু ফাইনাল ৰাখিডাল কেনেকুৱা হৈছে আপোনালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে আমাৰ ভিডিঅটো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ তো গাইজ ৰাখিডাল কেনেকুৱা লাগিছে এতিয়াই কমেণ্ট কৰি জনাওক আৰু আমাৰ এঞ্জেলে এইপিনে টোপনি গ'ল মানে মোবাইলটো দি থৈ দিছিলোঁ মই ইফালে কাম কৰি থকাৰ কাৰণে তো তাই টোপনি গ'ল আৰু আজি আমাৰ এঞ্জেলে স্কুলত চশমা পিন্ধি ওলাইছে দেই চাব ইহ বা ইমান ধুনু ধুনু কিউট এপিটো হয়নে নহয় হা আজি কি ৰাখি পিন্ধাবা না তুমি কাক পিন্ধাবা তোমাৰ ফ্ৰেণ্ডবিলাকক পিন্ধাবা দেই তোমাৰ দুজনীয়ে ফ্ৰেণ্ড আৰু একজনী আহি গ'ল নতুন এইচ মই বনোৱা ৰাখিকেইডাল ইয়াতে লৈছোঁ একডাল বেলেগকৈ বনাব দিছিল কালি যে দেখাইছিলোঁ সেইডালে আগত কোনোবাই বহিব বুলি আমাৰ এঞ্জেলে আগতে বহি লৈছে ন মই বহিম দিয়া আগত মই বহিম দিয়া ইমান দম দিছে আমাৰ ভয়ে লাগেচোন ইমান দম দিয়া মোক মাজৰ ভাঙি গেল বোলে কত ভাঙিছি নাই দেখোন কিয় ভাঙিছা ইয়াতে বাই নাই এনেই মিছা কথা কোৱা তুমি হা তুমি দেখোন বাৰ বেণ্ডাল ভাঙি দিছিলা কিয় ভাঙিছা চশমাযোৰ তো গাইজ আজি হৈছে 31 আগষ্ট আৰু আমাৰ এঞ্জেল তোৰ স্কুলত আজি ৰাখি বন্ধন পালন কৰিব তো আমি তাত গৈ আছো আমাৰ এঞ্জেলক ফটা দিছে আমি কৰো কি তো এই কথা তোমাৰ ৰাখিতে দেখাই দিয়া ৰাখিতে দেখাই দিছে এই ৰাখি পিনে দিছে কোনে পিনে দিছে তোমাৰ মেমে দিছে আমি গাড়ী চাই আছো না এটা তো গাইজ আজিলৈ বিদায় লৈছো ভিডিঅ'টো ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্রাইব কৰি দিব